এটা পাৰ্চেল মই অৰ্ডাৰ কৰিছিলোঁ অনলাইনত। আজি পাৰ্চেলটো আহি পাইছে। এইটো পাৰ্চেলটো মানে অট'মেটিক ৱেৰ ষ্ট্ৰিপাৰ এণ্ড ক্ৰিম্পিং, মানে ৱেৰ কাটাৰ, ৱেৰ ক্ৰিম্পিঙো কৰিব পাৰি। ইয়াত লাক্স চাক্স লগৰ কাৰণে কাম আহে আৰু ৱেৰৰ যি ইনচুলেশ্যন থাকে সেইবিলাক গুচাব পাৰি। মই অনলাইনত অৰ্ডাৰ কৰিছিলোঁ, আজি আহি পাইছে। মই আপোনালোকক টুলছ পাত মই দেখুৱাই আছোঁ, কেনেকৈ কি কাম কৰিব, কি কামত আহিব আমাৰ। এই পাত বিশেষকৈ আমাৰ ইলেক্ট্ৰিচিয়ানৰ কাৰণে দৰকাৰ, গ্ৰিডৰ কাম হওক বা চলাৰৰ কামেই হওক, আৰু ঘৰৰ কাৰণে আপুনি ল'ব পাৰে, ঘৰতো আমাৰ প্ৰয়োজন হয়। এনেকুৱা এপাত ৱেৰ কাটাৰ বা ক্ৰিম্পাৰ। এপাত টুলছতে আপোনাৰ ৩-৪টামান কাম কৰিব পাৰি বাটেদি। মই আগতে বস্তুটো মই বেলেগত চাইছোঁ আৰু চাই মই অনলাইনত অৰ্ডাৰ কৰিছোঁ। বস্তুটো মানে ভাল লাগিছে আৰু কাম খুব সোনকালে সহজে কৰিব পাৰি। সেইকাৰণে মই অনলাইনত অৰ্ডাৰ কৰিলোঁ টুলছ পাত। এতিয়া মই ইয়াৰ ক'ত ক'ত এডজাষ্ট কেনেকৈ কি আছে মই অলপমান দেখুৱাই দিম আপোনালোকক। ভিডিঅ'টো আপোনালোকে চাই থাকিব সম্পূৰ্ণ। মই আপোনাৰ বস্তুখিনি দেখুৱাই আছোঁ। এইটো যিটো দেখি আছে এইটো এডজাষ্ট, ইয়াত এডজাষ্ট কৰি ল'ব পাৰি। মানে ৱেৰডাল আপুনি ইয়াৰ যিটো ইনচুলেশ্যন থাকে, সেই ইনচুলেশ্যন আপুনি কিমানখিনি ইনচুলেশ্যন আপুনি ইয়াৰ পৰা এৰুৱাব, সেইটো হিচাপত ইয়াত মানে এডজাষ্ট কৰি ল'ব পাৰি। এনেকৈ এডজাষ্ট কৰি ল'ব পাৰি আৰু এইটো আঁতৰাব পাৰি। আৰু ইয়াতো এডজাষ্ট কৰিব পাৰি। আপোনাৰ এইডাল মই 2.5 লৈছোঁ, ইয়াত 2.5 আৰু এইডাল দেখি আছে 6 mm। মানে যিকোনো তাৰৰ ইনচুলেশ্যন আপুনি গুচাব খুজিলে 6 mm হওক, 4 mm হওক, 2.5 mm হওক, 10 mm হওক, ইয়াত আপুনি এইটো এডজাষ্ট কৰি ল'ব লাগিব। এইটো যিটো হেৰি দি আছে এটা বুটাম, মানে সৰু কৰি ল'ব লাগিব। এনেকৈ দেখিছে। ইয়াতকৈ যদি আপুনি আৰু বেছি ইনচুলেশ্যন গুচাব খোজে তেতিয়া ইয়াত এডজাষ্ট কৰি ল'ব লাগিব। এনেকৈ এডজাষ্ট কৰি এনেকৈ গুচাব পাৰিব। আৰু যদি আপুনি এনেকুৱা মাজ অংশত ইনচুলেশ্যন যদি গুচাব খোজে, জইনিং থাকিলে মানে জইনিং দিব বিচাৰে, তাত এইটো এনেকৈ গুচাই লৈ পেলাই এনেকৈ মাজত ধুনীয়াকৈ ইয়াত হেৰি কৰিব পাৰিব, ইনচুলেশ্যন গুচাব পাৰিব। জইনিং দিবৰ কাৰণে ধুনীয়াকৈ এনেকৈ ইনচুলেশ্যন আপুনি গুচাই ল'ব পাৰিব। ইয়াত এডাল 2.5 হয়, স্কুৱেৰ mm, 2.5 স্কুৱেৰ mm। এতিয়া মই এডাল 6 mm লৈছোঁ। 6 mm ইয়াত অলপমান এডজাষ্ট কৰিব লাগিব। মই এইটো হেৰি কৰি ল'ম, এডজাষ্ট। মোক ইমানতে ইনচুলেশ্যন গুচাব লাগে, দেখিছে ইমানটো। আৰু ইয়াতকৈ যদি বেছি গুচাব খোজে, আপোনাৰ যদি বেছি প্ৰয়োজন হয়, এইটো এডজাষ্ট কৰি ল'ব। মাজত এনেকৈ আপুনি গুচাব পাৰিব, 10 mm। আৰু ইয়াত কাটিং কৰিব পাৰিব আপুনি এনেকৈ।
10 mm ৱেৰ ইয়াত ধুনীয়াকৈ কাটিং হৈ যায়। আৰু মই ক্ৰিম্পিং কৰি দেখাই আছোঁ আপোনাক। ৱেৰ 2.5ৰ ৱেৰ লৈছোঁ মই ইয়াত। আপুনি এনেকৈ যিটো লাক্স, আমাৰ লাক্স লগোৱা হয়, এনেকৈ ইয়াত লাক্স ক্ৰিম্পিং কৰিব পাৰিব। এইটো 1.5, 2.5 এনেকৈ ধুনীয়াকৈ ক্ৰিম্পিং কৰিব পাৰিব। আৰু মই 6 mm দেখুৱাই আছোঁ আপোনাক। 6 mm ইয়াত এডজাষ্ট কৰি ল'ব লাগিব। এডজাষ্ট কৰি এনেকৈ হেৰি কৰি দীঘলকৈ ল'ম মই। এনেকৈ যেতিয়া আপুনি লাক্স লগাব হ'লে আপুনি ইয়াত ক্ৰিম্পিং কৰিব পাৰিব লাক্স লগাই পেলাই। এইটো দেখি আছে, ইয়াতো পাৰি। আৰু এনেকৈ ধুনীয়াকৈ ক্ৰিম্পিং কৰিব পাৰিব আপুনি। ধুনীয়াকৈ ক্ৰিম্পিং হৈ যায় ইয়াত। বহুত সুবিধা এইটো ৱেৰ কাটাৰ। মোৰ আগতে ৱেৰ কাটাৰ আছিলে এনেকুৱা কাটাৰবোৰ কি হয়, মামৰ ধৰি যায়। মামৰ ধৰি আৰু এই স্প্ৰিংডাল ছিঙি যায়। এনেকৈ স্প্ৰিংবোৰ ছিঙি যায় আৰু ইয়াত ধাৰ নোহোৱা হৈ যায়, মানে খুব সোনকালে নষ্ট হয় এইবিলাক। মই আৰু এডাল লৈছিলোঁ এনেকুৱা। এইবিলাক ইয়াৰ স্প্ৰিংডাল ঠিকে আছে, কিন্তু ইয়াত ধাৰ নোহোৱা হৈ গ'ল। কাটিং নহয়, ৱেৰ কাটিং নহয়, মানে একদম বহুত অসুবিধা। ইয়াৰ আপোনাৰ এই কাটাই নাখায়। আৰু ঠিক তেনেকৈ এইডালো এনেকুৱা, কাটাই নাখায়। এইবিলাক মানে ইমান ঠিক নহয়। এইটো যিটো মই মানে যিকোনো ইলেক্ট্ৰিচিয়ানৰ কাৰণে এইটো টুলছ বহুত দৰকাৰী আৰু কাম কৰিব সুবিধা হয়। আপুনিও ল'ব পাৰিব এনেকুৱা টুলছ, ইউজ কৰি ল'ব পাৰে। আমাৰ বিশেষকৈ ঘৰৰ কাৰণেও দৰকাৰ এনেকুৱা টুলছ। ঘৰতো আমাৰ যিবিলাক লাইনৰ ৱেৰ কাটিঙৰ কাৰণে আৰু যিকোনো ৱেৰ কাটিঙৰ কাৰণে লাইনৰ, ঘৰতো আপুনি ল'ব পাৰে এনেকৈ ঘৰৰ কাৰণে। আৰু ইলেক্ট্ৰিচিয়ানৰ কাৰণেও এই পাত বহুত দৰকাৰ, ল'ব পাৰে। মই লিংকটো ডিছক্ৰিপশ্যনত দি দিম। মই ফ্লিপকাৰ্টৰ পৰা অৰ্ডাৰ কৰিছিলোঁ, তাৰ পৰা পাৰচেছ কৰিছোঁ মই। 640 লৈছে। অনলাইন অৰ্ডাৰ কৰিছোঁ। তাত লিংকত গৈ আপোনালোকে মোৰ ডিছক্ৰিপশ্যনৰ লিংকত গৈ আপোনালোকে পাৰচেছ কৰিব পাৰিব। এই টুলছ পাত চাই আপোনালোকে কেনেকুৱা পালে জনাব। ভাল লাগিল নে বেয়া লাগিল। ধন্যবাদ।